আসামৰ সমূহ দৰ্শকলৈ মই পূজাই স্বাগতম জনাইছো। আৰম্ভ কৰিবলৈ লৈছো আমাৰ বিশেষ সাক্ষাৎকাৰ অনুষ্ঠান। আমাৰ এই সাক্ষাৎকাৰ অনুষ্ঠানৰ আজিৰ অতিথি অভিনেত্ৰী মানুহী হৈকিয়া। আহকচোন আমি মানুহী হৈকিয়াৰ মনৰ কিছু কথা জানিব চেষ্টা কৰো। মানুহী বা আপোনাক ডি নিউজ আসামৰ বিশেষ সাক্ষাৎকাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো। আমি প্ৰথমতে জানিব বিচাৰিছো যে আপুনি অভিনয় জগতৰ লগত কেতিয়াৰ পৰা জড়িত? আচলতে অভিনয় জগতৰ লগত মই জড়িত, মই ক্লাছ নাইনৰ পৰাই জড়িত। তেতিয়াৰ পৰা মই ফাৰ্ষ্ট অভিনয় জগতলৈ মানে খোজ দিছিলোঁ। মোৰ ঘৰ হাজো দমদমা, হাজো দমদমাত টাইগাৰ ক্লাব বুলি মানে এটা বিহু হুঁচৰি দল আছিলে। তাত মই প্ৰথমতে বিহু হুঁচৰি দলৰ সৈতে মই বিভিন্ন ঠাইত বহাগী মঞ্চত তাত পাৰফৰ্মেঞ্চ কৰিছিলোঁ বিহু। তাৰপিছত মই হেৰি যেতিয়া মেট্ৰিক পৰীক্ষা দিছোঁ, তাৰপিছত মেট্ৰিক পৰীক্ষা দিয়াৰ পিছত মই মুন্না আহমেদ ছাৰৰ ড্ৰামা স্কুল অফ ড্ৰামা তাত মই এবছৰীয়া কোৰ্চ কৰিছিলোঁ। তাৰপিছত মই বাহিৰলৈ গৈছিলোঁ, অল ইণ্ডিয়া কম্পিটিশ্যন ভিত্তি অফ গুজৰাট, মানে আপোনাৰ গুজৰাটত এখন ড্ৰামা হৈছিলে, হিন্দীত ড্ৰামা এখন হৈছিলে, তাত মই সেয়া কৰিছিলোঁ, অভিনয় কৰিছিলোঁ, মুখ্য অভিনয় কৰিছিলোঁ আৰু খুব ধুনীয়া হৈছে ড্ৰামাখন। আমাৰ যেতিয়া আমি গুজৰাটত গৈছিলোঁ যেতিয়া আমি সেই গোটেই ড্ৰামাখন কৰিছিলোঁ। আৰু ছেকেণ্ডতে তাত অকল ড্ৰামাই নহয়, মই আচলতে সংগীত মহাবিদ্যালয় আঞ্চলিক দদৰা আঞ্চলিক সংগীত মহাবিদ্যালয়ৰ পৰা সংগীত আৰু তোমাৰ ডান্স, তাত মই কথক নৃত্য আৰু ভাৰত নৃত্য কমপ্লিট কৰিছিলোঁ। তাৰপিছত যেতিয়া মই গুজৰাট গৈছিলোঁ তাত মানে মোৰ কথক নৃত্য বিশ্বৰ চন্দে যিটো আছে সেইটো মই তাত পাৰফৰ্মেঞ্চ কৰিছিলোঁ আৰু তাত মই দ্বিতীয় স্থান লাভ কৰিবলৈ সক্ষম হৈছিলোঁ। লগতে মই জিনি মহলীয়া ডান্স একাডেমীৰ পৰাই মই মডাৰ্ণ ডান্সটো কমপ্লিট কৰিছিলোঁ। আৰু মোৰ যেতিয়া প্ৰথম মই অভিনয়ত খোজ দিছিলোঁ, মুন্না আহমেদ ছাৰৰ যিখন প্ৰথম অসমীয়া বোলছবি জিন জ্বলে কপালত, তাত মই এটা সৰু অভিনয় এটা কৰিছিলোঁ, তাৰ পৰাই মোৰ আৰম্ভণি হ'ল মোৰ অভিনয় মানে জগতলৈ। মই অভিনয় জগতত প্ৰথম প্ৰেৰণা মোৰ মা আৰু মোৰ মাহী দুজনৰ পৰাই মই পাইছিলোঁ। অভিনয়ৰ বাহিৰেও আপুনি অন্য কিবা কাম কৰিছে নেকি? অভিনয়ৰ বাহিৰেও মই কেতিয়াবা মাজে সময়ে যেতিয়া ডান্স কম্পিটিশ্যন হয়, প্ৰগ্ৰাম হয়, তাত মই জাজ কৰিবলৈ যাওঁ আৰু মাজে সময়ে মই কৰিঅগ্ৰাফিও কৰোঁ। আৰু মাজে সময়ে মই কেতিয়াবা এতিয়াতো বৰ্তমান মই পৰিচালনাও কৰি আছোঁ, গতিকে অভিনয়ৰ বাহিৰেও মোৰ বুলিবলৈ সেইকেইটা কৰোঁ আৰু। এনেদৰে ভাগি নপৰিবাচোন বিৰিণা, ভগৱানৰ প্ৰতি সামান্য আস্থা স্থাপন কৰা। আৰু কিমাননো আস্থা ৰাখিম,
আজি 10 বছৰে ভগৱানৰ পুথাত মোৰ দুৱাই দুৱাই বেকুল হৈ পৰিছো কোন মন্দিৰত পূজা দিয়া নাই কোন ভগৱানক প্ৰাৰ্থনা কৰা নাই কিন্তু আমাৰ প্ৰাৰ্থনা ভগৱানে শুনিছে জানো নাই শুনা এতিয়া তো মোৰ ভগৱানৰ ওচৰত অকমানো বিশ্বাস নাই তেনেকে কব নাপায় বিৰিনা ইয়াত মানুহৰ কোনো হাত নাই এটা কথা মনত ৰাখিবা প্ৰতিজোপা গছক গজিবলৈ কিন্তু মাটি পানী আৰু সূৰ্যৰ তাপৰ প্ৰয়োজন হেই বুলি প্ৰতিবিধ গছে কিন্তু ফল বা ফুল নিদিয়ে আপোনাৰ ফেমিলিৰ বিষয়ে কিছু কথা জনাব নেকি আমাক নিশ্চয় মোৰ ফেমিলিৰ বিষয়ে আচলতে মই মোৰ হাজবেণ্ডৰ পৰা মই যথেষ্ট অভিনয়ৰ ক্ষেত্ৰত যথেষ্ট চাপৰ্ট পাইছোঁ তেওঁ কেতিয়াও মোৰ যিটো মোৰ অভিনয় কৰা আগ্ৰহ যিটো মোৰ অভিনয় কৰা ইচ্ছা গতিকে সেইটো মানে ধৰি ৰাখিবলৈ কেতিয়াও তেওঁ চেষ্টা কৰা নাই সদায় মই যিদৰে কৰি আহিছোঁ বা কৰি আছোঁ তেওঁক সম্পূৰ্ণ চাপৰ্ট মই পাইছোঁ গতিকে মই তেওঁক যথেষ্ট ধন্যবাদ দিছোঁ কাৰণ অভিনয়ৰ ক্ষেত্ৰত মোক তেওঁ চাপৰ্ট কৰিছে মোৰ দুটা ল'ৰা আছে যেতিয়া মই বিভিন্ন ধৰণৰ বাহিৰত যাবলগীয়া হয় শ্বুটিঙৰ কাৰণে তেওঁ মানে মোৰ ল'ৰা দুটা দুজনকে খুব ভালকৈ চোৱা চিতা কৰে তো সেইখিনি মই যথেষ্ট মোৰ হাজবেণ্ডৰ পৰাই মানে হেল্প পাইছোঁ চাপৰ্ট পাইছোঁ বাছ সেইখিনিয়ে ভৱিষ্যতলৈ আপুনি কিবা পৰিকল্পনা কৰিছে নেকি পৰিকল্পনা হিচাপে মই এতিয়া অতি সোনকালে মোৰ কাহিনী লিখিছোঁ মই আৰু ডাইৰেকশ্যন মোৰ হেঁপাহৰ ঘৰ বুলি চুটি ছবি এখন পূজাৰ পিছত মানে শ্বুটিং আৰম্ভ কৰিম বুলি ভাবিছোঁ আচলতে ইয়াতে অকল মোৰ প্ৰজেক্ট নহয় আমাৰ দুজনৰ প্ৰজেক্ট দুটা আছে আমাৰ এই সাক্ষাৎকাৰটো চাই কোনোবাই যদি আপোনাক অভিনয়ৰ বাবে নিমন্ত্ৰণ কৰে আপুনি কৰিবনে নিশ্চয় কৰিম যদি মোৰ অভিনয় চাই কোনোবাই ভাল পাইছে ভাল পায় বা মোক তেনেকৈ অভিনয়ৰ বাবে নিমন্ত্ৰণ কৰে মই নিশ্চয় কৰিম কোনোবাই যদি আপোনাৰ অভিনয়ৰ ভিডিঅ' চাব বিচাৰে ক'ত চাব পাৰিব এম জে পি আছাম ইউটিউব চেনেল আপোনালোকে তাত পাব তাত মই অভিনয় কৰা বহুতো অসমীয়া চুটি ছবি আৰু গান আছে গতিকে আপোনালোকে তাত দেখিবলৈ পাব আপুনি অকল অসমতে অভিনয় কৰিছে নে অসমৰ বাহিৰতো কৰিছে মই অসমৰ বাহিৰতো অভিনয় কৰিছোঁ মই দিল্লীত কৰিছোঁ কলকাতাত কৰিছোঁ গুজৰাটত কৰিছোঁ গতিকে এনেকৈ বিভিন্ন ঠাইত কৰিছোঁ অসমৰ বাহিৰতো কৰিছোঁ শেষত আমাৰ ডি নিউজৰ ফালৰ পৰা আপোনাৰ মূল্যৱান সময় দিয়াৰ বাবে ধন্যবাদ জনাইছোঁ ময়ো আপোনালোকলৈ যথেষ্ট ধন্যবাদ জনাইছোঁ প্ৰিয় দৰ্শক এয়া আমাৰ মাজত আছিলে অভিনেত্ৰী মানসী শইকীয়া আপোনালোকৰ মাজতো যদি যিকোনো প্ৰতিভাৰ অধিকাৰী ব্যক্তিয়ে আমাৰ এই সাক্ষাৎকাৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিব বিচাৰে তেতিয়াহ'লে যোগাযোগ কৰিব পাৰে আমাৰ ফোন নম্বৰ 9954382492 ধন্যবাদ